শিবসাগৰত এখন বিদ্যালয়ৰ সন্মুখত উত্তেজনা। শিবসাগৰৰ হলিনেম এইচ এছ স্কুল নামৰ বেচৰকাৰী শিক্ষানুষ্ঠানখনত বুধবাৰে পুৱাই দেখা গ'ল উত্তপ্ত পৰিস্থিতি। বিদ্যালয়খনত বুধবাৰৰ দিনটোত আছিল দ্বিতীয় গোট পৰীক্ষাৰ প্ৰথম দিন, কিন্তু পৰীক্ষাৰ মাচুল নিদিয়া বুলি অভিযোগ তুলি ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠাত প্ৰৱেশত বাধা আৰোপ কৰিলে বিদ্যালয় কৰ্তৃপক্ষই। আৰু তাৰপিছতে এই বিদ্যালয়খনৰ চৌহদত দেখা গ'ল উত্তেজনাময় পৰিস্থিতি। তিনি মাহৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ ডিচেম্বৰৰ ভিতৰত আমি তিনি মাহৰ পইচা দিব লাগে। আমি যিহেতু তিনি মাহৰ ডিচেম্বৰ কমপ্লিট হোৱা নাই, সেইটো কাৰণে আমি পে'মেণ্ট কৰা নাছিলোঁ। নকৰাৰ কাৰণে আজি ছোৱালীক এক্সাম দিবলৈ দিয়া হোৱা নাই। প্ৰথম কথাটো হৈছে সেইটো। কিমান ষ্টুডেণ্টক দিয়া নাছিলে এক্সাম? বোলে ওপৰত আছে, হয় 2-3শৰ ওপৰতে আছে। কি এক্সাম আছে আজি? বিদ্যালয় কৰ্তৃপক্ষৰ মইমতালিৰ অভিযোগ তুলি এইদৰে ক্ষোভ প্ৰকাশ কৰিলে একাংশ অভিভাৱকে। আমি কৈছোঁ ফাদাৰক যে আপোনাৰ ডিচেম্বৰলৈকে যেতিয়া আপোনাৰ সময় আছে, তো তেওঁলোকেতো কথাটো পতাই নাই কোনো আমাৰ লগত। ডিচেম্বৰলৈকে যিহেতু সময় আছে তেতিয়াহ'লে আপোনালোকে আমাক সময় দিব লাগিব। কিবা এটা অসুবিধাৰ কাৰণে কোনোবাই হয়তো পইচা দিব নোৱাৰিবও পাৰে। তাৰপৰা 50 ৰুপিজ অভিভাৱকসকলৰ মতে 31 ডিচেম্বৰৰ ভিতৰত পৰীক্ষাৰ মাচুল দিব লাগে, যদিও ডিচেম্বৰ মাহটোৰ 15 দিনো শেষ হওঁতেই এইদৰে স্বেচ্ছাচাৰীমূলকভাৱে শিক্ষাৰ্থীসকলক পৰীক্ষাত বহিবলৈ নিদিয়াৰ সিদ্ধান্ত লয় বিদ্যালয়খনে। এনে কাৰ্যত শিক্ষাৰ্থীসকলক মানসিকভাৱে হাৰাশাস্তি কৰা বুলি উদ্বিগ্ন হৈ পৰে অভিভাৱকসকল। এতিয়া আধা টাইম মানে অলপ টাইম বেছিকৈ দিম বুলি কৈছে, সেইটো মই মানিছোঁ বাৰু, ইয়াত কৈ দিছে, এনাউন্স কৰি দিছে, কিন্তু সেই বেছি টাইমটোৱে মেটাৰ নকৰে। তেওঁলোকে অলৰেডি কান্দিছে এক্সাম দিবলৈ সোমোৱাৰ আগতে। মেণ্টেলি এটা হেৰাচমেণ্টৰ কথা আছে ন, মানে একো বেয়া পোৱা নাই, কিন্তু এইটো বস্তু অলপ দুখ লাগিছে যে এইটো কৰিব নালাগিছিলে। মানে ইফালে অভিভাৱকৰ অভিযোগ সন্দৰ্ভত কোনো ধৰণৰ মতামত প্ৰকাশ কৰাৰ পৰা বিৰত থাকে বিদ্যালয় কৰ্তৃপক্ষ। প্ৰদীপ গগৈ, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শিবসাগৰত এখন বিদ্যালয়ৰ সন্মুখত উত্তেজনা। শিবসাগৰৰ হলিনেম এইচ এছ স্কুল নামৰ বেচৰকাৰী শিক্ষানুষ্ঠানখনত বুধবাৰে পুৱাই দেখা গ'ল উত্তপ্ত পৰিস্থিতি। বিদ্যালয়খনত বুধবাৰৰ দিনটোত আছিল দ্বিতীয় গোট পৰীক্ষাৰ প্ৰথম দিন, কিন্তু পৰীক্ষাৰ মাচুল নিদিয়া বুলি অভিযোগ তুলি ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীকোঠাত প্ৰৱেশত বাধা আৰোপ কৰিলে বিদ্যালয় কৰ্তৃপক্ষই। আৰু তাৰপিছতে এই বিদ্যালয়খনৰ চৌহদত দেখা গ'ল উত্তেজনাময় পৰিস্থিতি। তিনি মাহৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ ডিচেম্বৰৰ ভিতৰত আমি তিনি মাহৰ পইচা দিব লাগে। আমি যিহেতু তিনি মাহৰ ডিচেম্বৰ কমপ্লিট হোৱা নাই, সেইটো কাৰণে আমি পে'মেণ্ট কৰা নাছিলোঁ। নকৰাৰ কাৰণে আজি ছোৱালীক এক্সাম দিবলৈ দিয়া হোৱা নাই। প্ৰথম কথাটো হৈছে সেইটো। কিমান ষ্টুডেণ্টক দিয়া নাছিলে এক্সাম? বোলে ওপৰত আছে, হয় 2-3শৰ ওপৰতে আছে। কি এক্সাম আছে আজি? 3-4 ইউনিট আছে। বিদ্যালয় কৰ্তৃপক্ষৰ মইমতালিৰ অভিযোগ তুলি এইদৰে ক্ষোভ প্ৰকাশ কৰিলে একাংশ অভিভাৱকে। আমি কৈছোঁ ফাদাৰক যে আপোনাৰ ডিচেম্বৰলৈকে যেতিয়া আপোনাৰ সময় আছে, তো তেওঁলোকেতো কথাটো পতাই নাই কোনো আমাৰ লগত। ডিচেম্বৰলৈকে যিহেতু সময় আছে তেতিয়াহ'লে আপোনালোকে আমাক সময় দিব লাগিব। কিবা এটা অসুবিধাৰ কাৰণে কোনোবাই হয়তো পইচা দিব নোৱাৰিবও পাৰে। তাৰপৰা 50 ৰুপিজ অভিভাৱকসকলৰ মতে 31 ডিচেম্বৰৰ ভিতৰত পৰীক্ষাৰ মাচুল দিব লাগে, যদিও ডিচেম্বৰ মাহটোৰ 15 দিনো শেষ হওঁতেই এইদৰে স্বেচ্ছাচাৰীমূলকভাৱে শিক্ষাৰ্থীসকলক পৰীক্ষাত বহিবলৈ নিদিয়াৰ সিদ্ধান্ত লয় বিদ্যালয়খনে। এনে কাৰ্যত শিক্ষাৰ্থীসকলক মানসিকভাৱে হাৰাশাস্তি কৰা বুলি উদ্বিগ্ন হৈ পৰে অভিভাৱকসকল। এতিয়া আধা টাইম মানে অলপ টাইম বেছিকৈ দিম বুলি কৈছে, সেইটো মই মানিছোঁ বাৰু, ইয়াত কৈ দিছে, এনাউন্স কৰি দিছে, কিন্তু সেই বেছি টাইমটোৱে মেটাৰ নকৰে। তেওঁলোকে অলৰেডি কান্দিছে এক্সাম দিবলৈ সোমোৱাৰ আগতে। মেণ্টেলি এটা হেৰাচমেণ্টৰ কথা আছে ন, মানে একো বেয়া পোৱা নাই, কিন্তু এইটো বস্তু অলপ দুখ লাগিছে যে এইটো কৰিব নালাগিছিলে। মানে ইফালে অভিভাৱকৰ অভিযোগ সন্দৰ্ভত কোনো ধৰণৰ মতামত প্ৰকাশ কৰাৰ পৰা বিৰত থাকে বিদ্যালয় কৰ্তৃপক্ষ। প্ৰদীপ গগৈ, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।